আজি লঞ্চ হৈছে আৰ্বান ক্ৰুজাৰ টাইগাৰ দেখা পাইছে আপোনাৰ ৰেড কেৰিগান ভেৰিয়েণ্ট যিটো আপোনাৰ টপ মডেল হয় তাৰ অভাৰভিউ দেখাই দিছোঁ আপোনাক গাড়ীখনৰ চবফালৰ পৰা এইটো আপোনাৰ ফ্ৰংছৰ প্লেটফৰ্মতে বেচ কৰিছে আপোনাৰ দেখিব পাইছে কানেক্টেড ৰেল লাইন আছে ইয়াত এফিলেদি আপুনি দেখিব পাইছে এইখিনি আছে আৰু এটা এলয় হুইল আপোনাৰ 16 ইঞ্চ আপোনাৰ যদি ইয়াত মই দেখাওঁ বস্তুটো ইয়াত আপুনি দেখিব পাইছে আপোনাৰ ইণ্টেৰিয়াৰটো ধুনীয়া আছে চানৰূপ দিয়া নাই এতিয়া আপোনাৰ মই ৰিয়েৰ চাইকেলটো দেখাওঁ কিন্তু আপোনাৰ ৰিয়েৰ স্পেচটো ধুনীয়া আছে আপোনাৰ 3টা হেডৰেষ্ট আছে ধুনীয়া আছে আপোনাৰ ৰিয়াৰ এচি বেঞ্চ আছে এতিয়া মই ৱাক ৰাউণ্ড দেখাই দিছোঁ আপোনালোকক ইচ এণ্ড এভৰিথিং মই এতিয়া আপোনাৰ ভিডিঅ'টো বনাম ধুনীয়াছে চ' এইটো হৈছে আপোনাৰ ফ্ৰণ্ট ছাইডটো যোনটো আপোনাৰ এইটো বেটছ দেখিছে আপোনাৰ টয়'টাৰ দিছে কিছুমান শ্লাইড চেঞ্জ কৰিছে আপোনাৰ দেখি গৈছে DRLটো আপোনাৰ চেঞ্জ কৰিছে বস্তুটো আৰু ফ্ৰণ্ট আপোনাৰ গ্ৰিলটো চেঞ্জ কৰিছে বস্তুটো ইয়াত দেখিব পাইছে আপোনাৰ বাম্পাৰ আছে বস্তুটো আপোনাৰ গ্ৰিলটো সোমাই আছে পিছফালে চ' কিছুমান আপোনাৰ টুইকিং কৰিছে আপোনাৰ ইয়াত বস্তুটো যদি দেখিব পাইছে এজ কম্পেয়াৰ টু ফ্ৰণ্টছ আৰু ইয়াত ফ্ৰণ্ট ছাইডত যদি মই আহোঁ ইয়াত দেখিব পাইছে আপোনাৰ ইয়াত আপোনাৰ 3টা আপোনাৰ LED ইণ্ডিকেটৰ এইটো আপোনাৰ টপ মডেল হয় ধুনীয়া আছে চ' কালাৰটো ভাল লাগিছে বহুত এইফালৰ পৰা আপোনাৰ গ্ৰিলটো গৈছে ইয়াৰ আপোনাৰ পিয়ানো ফিনিছ দিছে আৰু আপোনাৰ এইটো আপোনাৰ আপোনাৰ চিলভাৰ এক্সচেঞ্জ দিছে ইয়াৰ ছাইড স্কাৰ্টটো এনেকৈ ধুনীয়াছে আহিছে ইয়াৰ পৰা বস্তুটো মানে আপোনাৰ SUV হয় ক্ৰছ অভাৰ বুলিও ক'ব পাৰে ত' সেইটো কাৰণে লাইক প্লাষ্টিক ফিটিংটো দিছে এইফালে যদি দেখিব পাৰে আপোনাৰ ইয়াত আপোনাৰ কানেক্টেড টেইল লেম্প দিছে ধুনীয়া আছে আৰু ইয়াতো আপোনাৰ এইকেইটা পূৰা LED হয় বেক লাইট দিছে LED টাৰ্ণ ইণ্ডিকেটৰ LED এইফালে আপোনাৰ ৰিফ্লেক্টৰ দিছে আৰু ইয়াত যদি আপুনি দেখিব পাৰে চাৰিটা ফ্ৰণ্ট পাৰ্কিং চেঞ্চাৰ দিছে আৰু ইয়াত আপোনাৰ কেমেৰা দিছে ধুনীয়া আছে আৰু এইফালে যদি আপুনি দেখিব পাৰে টেইলত যদি ইয়াত আপোনাৰ ব্ৰেক লাইট দিছে উইথ আপোনাৰ এইকেইটা ডিফকাৰ দি দিছে ধুনীয়াছে চ' ফিচাৰ্ছটিক বনাইছে আৰু আপোনাৰ ভি বেজিং আছে এইটো ধুনীয়া আছে মানে এইটো আপোনাৰ টপ মডেল হয় গাড়ীখনত চ' এইটো আপোনাৰ ৰিয়াৰ ছাইডটো চ' এতিয়া মই আপোনাৰ ইণ্টেৰিয়াৰটো এবাৰ দেখাই দিম ধুনীয়া আছে চ' এতিয়া মই আপোনাৰ ইণ্টেৰিয়াৰটো যদি দেখাওঁ ধুনীয়া আছে ইণ্টেৰিয়াৰটো যদি সোমাওঁ এইটো আপোনাৰ ইণ্টেৰিয়াৰটো হয় ধুনীয়া আছে একো এনেকৈ চেঞ্জ কৰা নাই চব আপোনাৰ চেমেই আছে খালি ইয়াত আপোনাৰ বেজিংটো চেঞ্জ কৰিছে কাৰণ এইটো প্লেটফৰ্মটো আপোনাৰ চেমেই হয় বস্তুটো চ' ইয়াত দেখিব পাইছে আপোনাৰ স্পীডোমিটাৰ আছে ধুনীয়া আছে টাৰ্ণ ইণ্ডিকেটৰ ইয়াৰ আপোনাৰ এখন MID হৈ আছে আপোনাৰ ডিটেইলছখিনি ওলাই থাকিব ধুনীয়া আছে চ' এইটো আপুনি মই ষ্টাৰ্ট কৰিলোঁ বস্তুটো আপোনাৰ এচিটো চলি আছে মই এচিটো আপোনাৰ কমাই দিছোঁ ধুনীয়া আছে চ' ইয়াত আপোনাৰ ফুৱেলৰ কাৰণে আছে ধুনীয়া আছে এইখিনি আপোনাৰ স্পীডোমিটাৰটো আছে ধুনীয়া আছে চ' আৰু আপোনাৰ হেডছ আপ ডিছপ্লে আছে ওপৰত দেখিব পাইছে আপোনাৰ হেডছ আপ ডিছপ্লে দি দিছে ধুনীয়া আছে SUV আৰু এইফালে দেখিব পাইছে আপোনাৰ 360 ডিগ্ৰী কেমেৰা ইয়াত কণ্ট্ৰল আছে ট্ৰেকশ্যন কণ্ট্ৰল আছে হেডলাইট লেবেলাৰ আছে আপোনাৰ আপোনাৰ ক্ৰুজ কণ্ট্ৰলো দি দিছে ইয়াত আৰু ষ্টেৰিঙৰ যদি চাই আপোনাৰ লেডাৰ ৱেব ষ্টেৰিং হুইল আপোনাৰ কলৰ কাৰণে দিছে তো আপোনাৰ মিউট বটন এইকেইটা আপোনাৰ গান চেঞ্জ টুইকিং এইকেইটা থাকে আপোনাৰ ইচ এণ্ড এভৰিৱান চ' এইফালে যদি দেখিব পাইছে আপোনাৰ চেম আপোনাৰ ইনফোটেইনমেণ্ট ছিষ্টেমটো দিছে যোনটো আপোনাৰ 10 ইঞ্চ মান হ'ব ধুনীয়া আছে এণ্ড্ৰইড অট' লেপাৰ কাৰ্পে আছে ধুনীয়া আছে ইয়াত চ' আপোনাৰ আপোনাৰ ইণ্ডিকেটৰ দিছে ধুনীয়া আছে আৰু ইয়াত যদি আপুনি দেখিব পাৰে এইখিনিত আপোনাৰ অলপ টুইকিং কৰিছে চেঞ্জেছ কৰিছে লাইক চেমেই আছে ডিজাইন এনেকুৱা চেঞ্জ আপুনি দেখিব পাইছে তাৰপৰা ইয়াত আপোনাৰ দেখিব পাইছে ৱাইৰলেছ চাৰ্জিং আছে চাৰ্জিং চকেট আৰু ইয়াত আপোনাৰ 12 ভল্ট চাৰ্জিং চকেট দিছে দেখিব পাইছে আৰু ইয়াত USB আছে ধুনীয়া আছে এইটো আপোনাৰ টাইপ চি দিব লাগিছিলে আৰু ফাষ্ট চাৰ্জিং দি দিছে ধুনীয়া আছে আৰু ইয়াত দুটা কাপ হোল্ডাৰ দি দিছে আৰু এখন আপোনাৰ 5 স্পীড একো গিয়াৰিং সেনেকৈ চেঞ্জ কৰা নাই চেমি আছে বস্তুটো এইফালে ৰিভাৰ 5 স্পীড মেনুৱেল ট্ৰান্সমিশ্যন আছে আৰু এইফালে দেখিব পাইছে আপোনাৰ 3টা ফিনিচত দিছে আপোনাৰ যোনটো আপোনাৰ গাড়ী দেখিব পাইছে এইটো এইটো আপোনাৰ হাৰ্ড টপ এইটো আপোনাৰ হাৰ্ড টপ হয় এইটো এইটো আপোনাৰ অলপ চফ্ট টপ দিছে ধুনীয়া আছে আপোনাৰ 3টা নে 4টা আপোনাৰ ইয়াত লেয়াৰ দিছে এটা আপোনাৰ গ্ৰে কালাৰ এটা ব্লেক কালাৰ এটা অলপ ব্ৰাউন টাইপ দেখিছে আপোনাৰ গ্ল'ভ বক্স দিছে এইটো কুল দিয়া নাই ভাল হ'লে ক্লুট দিয়া নাই একো নাই নেভাৰ মাইণ্ড আৰু এইফালেতো যদি আপুনি দৰ্জাখন দেখিছে ধুনীয়া আছে এইখিনি আপোনাৰ মই যদি এখন দৰ্জাখন মাৰি দিওঁ ধুনীয়া আছে এইটো আপোনাৰ চফ্ট
সফট মেটেৰিয়েল দিছে আপোনাৰ বস্তুখিনি, সফট টাচ মেটেৰিয়েল। আৰু ইয়াত আপোনাৰ দৰজা আপোনাৰ কিখিনি দি দিছে ধুনীয়া আছে। এইটো আপোনাৰ ইয়াত, এইটো আপোনাৰ অটো হয়, এইটো আপোনাৰ চেণ্টাৰ লকিংকেইটা, কিন্তু আপোনাৰ সফটে মেটেৰিয়েল দি দিছে ধুনীয়া আছে। আৰু এইফালে আপোনাৰ আপোনাৰ অলপ পিয়ানো ফিনি দিছে ধুনীয়া আছে, এই বস্তুখিনি পিয়ানো তাত দিছে। আৰু ওপৰত আপোনাৰ হেৰি দিছে আপোনাৰ এইটো অটো ডিমিং মিৰৰ দিছে। আৰু এইফালে যদি দেখিব পাইছে আপোনাৰ ইয়াতো আপোনাৰ লাইট দিছে, ভেনিটি মিৰৰ ধুনীয়া আছে। সেনেকৈ একো চেঞ্জেছ কৰা নাই, সব একেই আছে, অকল বেজিংটো চেঞ্জ কৰিছে বস্তুটো। আৰু আই থিংক এখন এছ ইউ ভি টাইপে হয় বস্তুটো, ই কমফৰ্টেবল ফিল কৰাব বস্তুটো, ধুনীয়া আছে। আৰু মাইলেজো ভাল দিব আই থিংক। চ' এইফালে দেখিব পাইছে আপোনাৰ মেনুৱেল হেয়াৰ হেণ্ড ব্ৰেক। আৰু ছিটকেইটাও ভাল লাগিছে মোৰ, কমফৰ্টেবল হয় আছে। আৰু এতিয়া মই যদি বেক চাইডটো যাওঁ আপোনাৰ, মই বেক চাইডে দেখাই দিছোঁ ধুনীয়া আছে। চ' মই এতিয়া আপোনাৰ বেক চাইডে আছোঁ, বেক চাইডে দেখিব পাইছে আপোনাৰ তিনিটাই হেডৰেষ্ট দিছে ধুনীয়া আছে। আৰু ইয়াত আৰ্মৰেষ্টটো দিব লাগিছিলে, আৰ্মৰেষ্টটো দিয়া নাই, যোনটো প্ৰাইচ মানে লঞ্চ কৰিছে ডেফিনেটলি কম্পিটিটৰকেইটাই আৰ্মৰেষ্ট দিয়ে। চ' আৰ্মৰেষ্টটো দিব লাগিছিলে ডেফিনেটলি, বাট অভাৰঅল ঠিকে আছে। এইফালে যদি মই চাওঁ আপোনাৰ ইয়াৰ এচি ভেঞ্চ দিছে ধুনীয়া আছে। আৰু ইয়াত আপোনাৰ ফাষ্ট চাৰ্জিঙৰ চকেট দুটা দি দিছে। আৰু কমফৰ্টেবল এখন থ্ৰী ছিটাৰ হয় বস্তুটো, কাৰণ হেডৰেষ্টো দি দিছে। আৰু গাড়ীখন লাইক স্পেচিয়াছো হয়। আৰু ছানৰুফ এক্সপেক্ট কৰিছিলোঁ, ছানৰুফ দিয়া নাই ডেফিনেটলি। চ' ইয়াত আপোনাৰ লাইটিংখিনি আপোনাৰ হেলোজেনে দিছে, একো এল ই ডি দিয়া নাই, বাট ইটছ গুড। আৰু এইফালে যদি দেখিব পাইছে আপোনাৰ অলপ এয়াৰি ফিল, কাৰণ ইয়াতো আপোনাৰ চি পিলাৰত আপোনাৰ এইটো মিৰৰটো দি দিছে। এইফালে আপোনাৰ পাৰ্চেল ট্ৰে দি দিছে ধুনীয়া আছে। চ' লাইক ইটছ গুড। আৰু আপোনাৰ বস্তুটো আপোনাৰ কুপে টাইপ দিছে বস্তুটো, চ' টল পেচেঞ্জাৰৰ কাৰণে ইমান আপোনাৰ প্ৰব্লেম নহ'ব বস্তুটো। চ' ৰিয়াৰটো মোৰ ভালেই লাগিছে। আৰু ইয়াত তিনিটা আপোনাৰ বেক ছিটৰ কাৰণে দি দিছে ধুনীয়া আছে, ফৰ ছেফটি। আৰু এতিয়া মই আপোনাৰ বুটটো দেখাই দিম। চ' এতিয়া মই আপোনাৰ পাছফালে আছোঁ, বেকত আছোঁ বস্তুটো। ত' আপোনাৰ মই এবাৰ খুলি দেখাই দিছোঁ বস্তুটো, বেগটো। আৰু বোলে দেখিব পাইছে আপোনাৰ বেগটো ধুনীয়া আছে, ইয়াত আপোনাৰ টুল কিট দি দিছে ধুনীয়া আছে। আৰু এইফালে যদি মই চাওঁ আপোনাৰ স্পেয়াৰ হুইলটো দেখিব আপোনাৰ, আই থিংক 15 ইঞ্চি হয় বস্তুটো, 15 ইঞ্চ আপোনাৰ হুইলটো দি দিছে ধুনীয়া আছে। আৰু ইয়াত আপোনাৰ জেকটো, অঁ ইয়াত আছে আপোনাৰ জেকটো ধুনীয়া আছে। আৰু এইফালে দেখিব পাইছে আপোনাৰ লাইটিং দি দিছে ফৰ ইমাৰ্জেঞ্চি এইটো। চ' সেনেকৈ একো চেঞ্জ কৰা নাই, বাট ইটছ গুড। চ' এইফালে আপোনাৰ বেগ বুটটো আপোনাৰ 300+ লিটাৰ হয়, যোনটো ফ্ৰংছৰ আছে। মই ইমান পাৰ্টিকুলাৰ নাম্বাৰটো নাজানো, বাট আপোনাৰ চাই ল'ব পাৰে। আৰু এইটো মই আপোনাৰ বেগ চেগটো বন্ধ কৰি দিছোঁ ধুনীয়া আছে। চ' মই এতিয়া যদি আপোনাৰ হুইল প্ৰফাইলত যাওঁ, দেখিব পাইছে আপোনাৰ গুডিয়াৰৰ হয় আৰু R16 এলয় হুইল হয় ধুনীয়া আছে। চ' এইফালে দেখিব পাইছে আপোনাৰ এইটো অলপ ডায়মণ্ড কাট দিছে বস্তুটো, লাইক এলয়টো ভাল লাগিছে, এলয়টো চেঞ্জ কৰিছে ফ্ৰংছত, এইটো অলপ ভাল কৰিছে বস্তুটো। আৰু আপোনাৰ এইবিলাক গেপটো দেখিছে কিমান ধুনীয়া আছে বস্তুটো। চ' ডেফিনেটলি অফ ৰোডিঙলৈ হেল্প কৰিব, চেমো আছে আপোনাৰ বস্তুটো ধুনীয়া আছে। আপোনাৰ ইয়াত ডিচ ব্ৰেক আছে, ফ্ৰণ্টত আপোনাৰ ডিচ ব্ৰেক দুটা দি দিছে, ফ্ৰণ্টত হেৰি নাই, ৰিয়েৰত নাই বস্তুটো। চ' ইটছ গুড। চ' এতিয়া মই ইঞ্জিন, চ' ইয়াত আছে আপোনাৰ ইঞ্জিন অপশ্যনটো দেখিব পাইছে। চ' এইটো আপোনাৰ 98 BHP প্ৰডিউচ কৰে আৰু 147 NM টৰ্ক প্ৰডিউচ কৰে। এইটো আপোনাৰ মেনুৱেল হয়, 1.2 লিটাৰ ইঞ্জিন হয়। আৰু মাইলেজ আপোনাৰ 20 ক্লেইম কৰে। চ' ছেম এজ আপোনাৰ ফ্ৰংছে হয় বস্তুটো। চ' কিছুমান আপোনাৰ টুইকিং কৰিছে ফ্ৰংছত চে, যেনেকৈ হেডলাইটটো অলপ চেঞ্জ কৰিছে, আপোনাৰ পাছফালৰ বেকলাইট চেঞ্জ কৰিছে, আপোনাৰ এলয় অলপ ডিজাইনটো চেঞ্জ কৰিছে। চ' কিছুমান বস্তু আপোনাৰ চেঞ্জ কৰিছে, নকৰা নহয়। চ' লাইক সেইটো আপোনাৰ মাইনৰ টুইকিং কৰি দিছে আৰু গাড়ীখনৰ। আৰু ওপৰত যদি দেখিব পাইছে আপোনাৰ শ্বাৰ্ক ফিন এণ্টেনা দিছে উইথ ৰুফ ৰিলছ। চ' এইটো আপোনাৰ কুপে টাইপ ডিজাইনটো দিছে বস্তুটো, যোনটো মোক বহুতেই ভাল লাগে, ফ্ৰংছৰো ভাল লাগে আৰু এইখনৰো ভাল লাগে। এইটো আপোনাৰ প্লেটফৰ্মটো বেলিনৰ প্লেটফৰ্মতে বনাইছে ডেফিনেটলি। আৰু ছেফটি দিয়া মই নাজানো কেনেকুৱা হয় ছেফটি বস্তুটো। চ' সেইটোৱে আছিল আপোনাৰ বস্তুটো, যিমানখিনি আপোনাৰ ডিটেইলছ। আৰু চেনেলত যদি নাই নতুন হয় তো লাইক আৰু ছাবস্ক্ৰাইব জৰুৰ কৰিব। টিল দেন, বাই বাই। ঘৰতে গাড়ী খালো তথা।